নমস্কাৰ প্ৰিয় দৰ্শক ষ্টুডিঅত পুনৰ নিশা শৰ্মা মদৰ বিপণী খুলি এখন আদৰ্শ গাঁও কুলসিত কৰাৰ অপচেষ্টা প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ আদৰ্শ গাঁও পঞ্চায়ত কুলসিত কৰাক লৈ বকৰ বান্দাপাৰাত তীব্ৰ প্ৰতিবাদ প্ৰতিবাদকাৰী পুৰুষ মহিলাই গৰিহণা দি ক্ষোভ উজাৰা পৰিলক্ষিত হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ আদৰ্শ গাঁও পঞ্চায়ত বকৰ 37 নং বেকেলি পঞ্চায়তৰ মদৰ বিপণী খুলি পঞ্চায়তখনৰ লগতে বৃহত বকো অঞ্চলক এতিয়া কুলসিত কৰাৰ বাবে এটা সমাজ বিৰোধী চক্ৰই উঠি পৰি লগা কাৰ্যৰ বিৰুদ্ধে নিখিল ৰাভা ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠন আৰু মহিলা সমাজৰ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীয়ে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে বকোৰ বান্দাপাৰা অঞ্চলৰ আকাশ বতা কামৰূপ জিলাৰ পশ্চিম প্ৰশান্ত গোৱালপাৰাৰ জিলা সংযোগী বকো ৰাজহ চক্ৰৰ এলেকাধীন প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ আদৰ্শ গাঁও পঞ্চায়ত 37 নং বেকেলি পঞ্চায়তৰ অন্তৰ্গত বান্দাপাৰা গাঁৱতে লাগি থকা খাটাজুলি ৰংচাপাৰা গাঁৱত বাতিল সুৰাপান বিপণী খোলাক কেন্দ্ৰ কৰি বান্দাপাৰাত দেওবাৰে প্ৰতিবাদী ধৰ্ণাৰ লগতে অনুষ্ঠিত হয় এখনি প্ৰতিবাদী সভা বিশিষ্ট ব্যক্তিসকল তথা আহ্বায়ক জি কে এছ কৃষ্ণনগৰ সভাপতি পমক্ষে চৰ্চাপুৰ যুৱ মঞ্চৰ সভাপতি বিশিষ্ট ব্যক্তি এই খবৰটোৰে সৈতে ষ্টুডিঅ' মোজাৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব একমাত্ৰ PI News ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ